হ'ব নেকি হেল্ল' গাইজ চ' আই এম বেক আৰু আমাৰ স্কুলত দহদিনৰ বাবে চামাৰ ভেকেশ্যন আছে সেইবাবে ময়ো ঘৰলৈ আহিলোঁ ছুটিত আছোঁ ময়ো দহদিনৰ কাৰণে আৰু চ' মই যেতিয়া মই যিহেতু ঘৰলৈ আহিলোঁ চ' আপোনালোকৰ বাবেতো কিবা এটাতো আনিছোঁৱেই যিহেতু চাগে আজি নাযাচোনে কিনো ক'ব বুলি আজি আপোনালোকক মই আপোনালোকৰ আগত মই একো নকওঁ আপোনালোকক এটা বস্তু দেখাবলৈ গৈ আছোঁ চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আপোনালোক সকলোকে মোৰ ফালৰ পৰা নমস্কাৰ জনাই মোৰ আন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ চ' আপোনালোকে চাই থাকক স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে গম পাইছেই চাগে থাম্বনেইলত দেখি আজি মই আপোনালোকক কি দেখুৱাবলৈ গৈ আছোঁ মোৰ লগত গৈছে ছিষ্টাৰ পূজা আৰু মাও গৈছে মায়ে গৈছে মোক নেদেখুৱাবি দেই কৈছে মায়ে মানে আজি মানে অকণমান বেলেগ ড্ৰেছত আছেতো সেইবাবে মাক কৈছে মায়ে দেখুৱাব নাই কোৱা চ' সেইবাবে মাক নেদেখুৱাওঁ দিয়কচোন হ'ব দিয়া চ' আমি এতিয়া খোজকাঢ়ি গৈ আছোঁ মই যে কৈ আছোঁ আপোনালোকক এতিয়া ছেনিটেৰী নেপকিন পেড এই পেড বনোৱাৰ উদ্দেশ্য মানে আইডিয়াটো ক'ৰ পৰা আহিলে আইতাগৰাকীৰ আৰু আৰু এজন ছাৰ আছে লগত তেওঁলোকৰ ক'ৰ পৰা আইডিয়া আহিলে এই সকলোবোৰ আপোনালোকক মই এই ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক মই আহি আহি পাই গ'লোহি মই আপোনালোকক ছেনিটেৰী নেপকিন পেড বনোৱাৰ ছাৰ আৰু বাইদেউ দুজনক চিনাকি কৰাই দিব বিচাৰিছোঁ এইপিনে আছে ছাৰ বাইদেউ আৰু মাজত আৰু আপোনালোকৰ চিনাকিটো প্ৰথমে দিব নেকি মোৰ নাম কিৰণমালা দগুতীয়া মোৰ নাম কপিল কুমাৰ আপোনালোকে যিটো ছেনিটেৰী নেপকিন পেড বনাইছে এইটো বনোৱাৰ উদ্দেশ্যটো আমাৰ ভিউৱাৰসকলক হ'ব নেকি হয় ছেনিটেৰী নেপকিনটো বনোৱাৰ উদ্দেশ্য হৈছে যাতে সকলো কিশোৰী আৰু মহিলাই মাহেকীয়াৰ সময়ত এই ছেনিটেৰী পেড ব্যৱহাৰ কৰি সকলো ইনফেকশ্যনৰ পৰা বাচি থাকিব পাৰে তো সেইবাবে সকলোৱে যাতে নেপকিন ছেনিটেৰী নেপকিন ব্যৱহাৰ কৰে তাৰ বাবে এই সিদ্ধান্ত লোৱা হৈছে ফাৰ্মাচীত যিটো নেপকিন পোৱা যায় তাৰ তুলনাত আপোনালোকে যিটো নেপকিন বনাইছে এইটো উন্নত মানৰ হয় নেকি হয় এইটো নেপকিন আমাৰ এই নেপকিনটো সম্পূৰ্ণ উন্নত মানৰ আৰু আমাৰ এই নেপকিনটো চাইজ এক্সেল এক্সেল চাইজৰ আৰু 280 mm আৰু এই বনাব আৰু এতিয়া আমি 320 আৰু 240 mm বনাবলৈ বনাম বুলি পৰিকল্পনা কৰিছোঁ ছেনিটেৰী নেপকিনৰ পৰা আমাৰ যি লাভ হ'ব তাৰ পৰা 5% ছোৱালী শিক্ষাৰ বাবে আমি বৰঙণি আগবঢ়াম আপোনালোকে যদি এই ছেনিটেৰী নেপকিন পেড ব্যৱহাৰ কৰিব বিচাৰে তেন্তে ডেছক্ৰিপশ্যনত ফোন নাম্বাৰ দিয়া আছে আপোনালোকে যোগাযোগ কৰি আপোনালোকে এইটো ল'ব পাৰে আৰু এই মেচিনটো বহুৱাত ছাৰৰ যথেষ্ট অমূল্য অৱদান আছে ছাৰ আপুনি কুছ বতাইয়ে পেডকে বাৰে মে মেচিন কে বাৰে মে পেড কে বাৰে মে ইয়ে তো আজ কা বহুত আচ্ছা উভৰতা হুয়া কাৰোবাৰ হৈ মহিলাওঁ কে লিয়ে আৰু হম চাহতে কে হৰ মহিলা কোই না কোই আগে বাঢ়ে কোই না কোই বিজনেছ কৰে हर क्षेत्र में इसकी ज़रूरत है इसका जो 5% शिक्षा के लिए ये दे रहे हैं इसका हम बहुत बहुत धन्यवाद करते हैं हर बच्चे की पढ़ाई के लिए बहुत अच्छा काम इन्होंने किया है इसके साथ धन्यवाद सो अमेटिया ए पेट टू टेस्ट करी सम किमान टू लील लबो पारे ए पेट टू या मैं प्रथमते दिसु 5 ml আপোনালোকে দেখিছে এইটো 5 ml হয়
এতিয়া দিলো 5 ml আৰু দিছো আৰু 5 ml 5 ml 5 ছ আৰু 5 ml দিছে আৰু হসাকৈ এই পেটটো বহুতে ভাল হয় আপোনালোকে দেখিলে 30 mm দিয়াৰ পিছতো পেটটো তাৰ পৰা হেৰি হোৱা নাছিলে ml ml দিয়াৰ পিছতো হেৰি হোৱা নাছিলে আপোনালোকে এটো ব্যৱহাৰ কৰিব বহুতে ভাল হয় কি চাই আছে বুজা কিবা এটা লবা নেকি এটা লও এটা লৈছো এটা লৈছা আজি ফোর্স লৈছো আইতা তো আৰু ব্যৱহাৰ কৰা ভাল পাবা আৰু কবা যে স্যানিটেৰি নেপকিন কে ব্যৱহাৰ কৰে একো নাই